नमस्कार बंधु बान्धवी अखमर लरा छोवाली बाबे आहिसे एटा भाल खबर अखम समाज कल्याण विभाग खाली होई आछे प्राय 500र परा 600 पद एई कथा जनाइछे मंत्री अजंता नेहगे एई भिडियोटो तारे ऊपर ভিডিওটো স্টার্ট কৰাৰ আগতে আপোনালোকক জনাই থ'ব বিচাৰো যে আজি দিনটোত অসমৰ লৰা ছোৱালীৰ বাবে বহুকেইটা বিভাগত চাকৰি মুকলি হৈছে। তাৰে ওপৰত যদি আপোনালোকে সবিশেষ জানিব বিচাৰিছে তেতিয়াহ'লে লিংক আপোনালোকে ডিছক্ৰিপশ্যনত পাব, সেই লিংকটো এবাৰ ভিজিট কৰিব। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব এনেকুৱা ভিডিঅ' মিছ নকৰিবৰ বাবে। এতিয়া আপোনালোকে এই ভিডিঅ'টো চাওক। আমি এতিয়া প্ৰথম পেজতে আমি যিখিনি আমাৰ বেটেলিয়ন আছে সেইখিনি আমি প্ৰথমভাৱে আমি সেইখিনি আৰম্ভ কৰিছোঁ আৰু কেবিনেটত আমি অতি শীঘ্ৰে ৰিপৰ্টটো আমি দাখিল কৰিম। এতিয়া সিদিনাখন কিবা মই 6000 নহয় বেছি মই আপোনাক এতিয়া মই সঠিকভাৱে মই ক'ব পৰা নাই কাৰণ মানে গোটেইখিনি প্ৰক্ৰিয়াটো মানে ফাইল মানে হেৰি ফাইনেল পৰ্যায়ত আছে, সেইটো হ'লে মই আপোনাক পাম। তাৎক্ষণিকভাৱে গোটেইকেইটা ডিপাৰ্টমেণ্টত কিমান এতিয়া সদ্যহতে হোৱা আমাৰ গোটেই ডিপাৰ্টমেণ্টবিলাকে আমি গোটেই হিচাপটো আমি 1,00,000 ধৰিছোঁ। গোটেই ডিপাৰ্টমেণ্টবিলাকে মোক জমা দিছে কিন্তু আমি গোটেইখিনি চালি জাৰি চাই আছোঁ। অতি সোনকালে আমি সেইখিনি চালি জাৰি চাই কেবিনেটত মই দিম আৰু কেবিনেটত আমি প্লেচ কৰাৰ পিছতে ইয়াৰ মানে হেৰিখিনি কামখিনি আৰম্ভ হ'ব। আমি সেইটো আমি প্ৰচেছটো চলি আছে, প্ৰচেছটো আমি কৰি আছোঁ। বাজেটখন আমি বাজেটত আমি মানে বিভিন্ন বিভাগৰ পদবিলাক দিছোঁ, তাত কিছু সালসলনি হ'ব, এইটো হয়তো কিছুমান বিভাগৰ পৰা প্লাছ মাইনাছ হ'ব পাৰে, যেনে কিন্তু হেৰিটো হিচাপটো 1,00,000 ভিতৰত থাকিব। এতিয়ালৈকে তেওঁলোকে মোক দিব 500-600 ভিতৰত আছে আৰু প্ৰায় 15,000 ওপৰত আছে, 15,000 ওপৰত হ'ব। মই ইতিমধ্যে চাহুক চাবলৈ দিছোঁ, মোক তেখেতসকলৰ যিটো সংগঠন মোৰ ওচৰলৈ আহিছিলে আমি কথা পাতিছোঁ, তেখেতসকলেও কৈছোঁ যিখিনি বেকলেগৰ কেনেকুৱা ধৰণৰ ষ্টেটাছটো আছে গোটেইখিনি কথা তেওঁ চালি জাৰি চাই পেলাই মোক দিবলৈ কৈছোঁ ৰিপৰ্ট এটা। নাই মই এটা ৰিপৰ্ট দিবলৈ কৈছোঁ, মই সেইদিনাখন আমি কেইদিনমান এসপ্তাহমান আগত তেওঁলোকক মোৰ ওচৰলৈ আহিছিলে গোটেই সংগঠনটো, যিহেতু মই গোটেইখিনি কথা মই ৰিপৰ্ট আকাৰে মোৰ নলেজত নাই, সেইকাৰণে মই তেওঁলোকৰ লগত সংগঠনৰ লগত বহি পেলাই গোটেই কথাখিনি এটা প্ৰপাৰ ৰিপৰ্টটো মোক দিবলৈ কৈছোঁ। চাওক মই তেনেকৈ কথাখিনি আপোনাক ক'ব নোৱাৰিম, মোৰ দায়িত্ব হৈছে যে মই গোটেই আমি আচলতে গোটেই বিভাগবিলাকক আমি নিৰ্দেশনা দিছোঁ, কিছুমান গাইডলাইনছ আমি ছেট কৰি দিছোঁ, সেই গাইডলাইনছত এক্সক্লু মানে তেওঁলোকে আগত ইণ্টাৰভিউ কৰিছে বা ভৱিষ্যতে কি ধৰণে পূৰণ কৰিব গোটেইখিনি মিলি পেলাই মই মোৰ কথাটো হ'ল যে আমি 1,00,000 আমি নিযুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, ইনক্লুচিভ অফ অল। আগতে তেওঁলোকে বা কৰা নাই বা ভৱিষ্যতে কেনেদৰে কৰিব কেনেকৈ পদ পূৰণ কৰিব আমি সেই হিচাপে তেওঁলোকক আমি দিবলৈ কৈছোঁ আৰু তেওঁলোকে আমাক প্ৰায়োৰিটি কৰি তেওঁলোকক দিবলৈ কৈছোঁ, কাৰণ প্ৰায়োৰিটি কিছুমান আছে যেনেকৈ এতিয়া নতুন আমি ইঞ্জিনিয়াৰিং কলেজ এখন খুলিছোঁ, এতিয়া নতুন এখন বিশ্ববিদ্যালয় খুলিম বা আমাৰ মেডিকেল কলেজ হ'ব সেইবিলাকো থাকিব, চাব ডিভিজনবিলাক আমি কৰিছোঁ, জিলাবিলাক ঘোষণা কৰিছোঁ, সেইবিলাকো ইয়াৰ ওপৰত প্ৰায়োৰিটি ছেক্টৰ হৈ আছে। আমাৰ আচলতে দুটা উদ্দেশ্য, এটা হৈছে যে এফালে নিযুক্তি হ'ব আনফালে প্ৰশাসনটোক অধিক গতিশীল কৰা, গতিকে এনেকুৱা কিছুমান আমি পদ পূৰণ কৰিব লাগিব যিবিলাক পদ পূৰণ কৰিলে প্ৰশাসনটো গতিশীল হয়, দুটা কথা।